নমস্কাৰ, মই শ্ৰী ৰাহুল কুমাৰ আমহান। আশা কৰোঁ আপোনালোকে ভালে আছে আৰু আপোনালোকৰ ৰানিং কেনেকুৱা চলি আছে কমেণ্ট কৰি জনাব। চিনেমাৰ কাৰণে সুবিধা হ'ব। যিহেতু ইণ্টাৰভিউ জুলাই মাহত হ'ব, তো আপোনালোকে চাগে ৰানিং কৰি আছে এতিয়াৰ পৰা, কিছুমানে নাইও কৰা, আৰু যিসকলে নাই কৰা সিহঁতক কৈ দিছোঁ যে কৰি থাকক ৰানিং, লাহে লাহে হ'লেও কমপ্লিট কৰি থাকক, নহ'লে প্ৰব্লেম হ'ব যিহেতু বেছিদিন নাই আৰু। আৰু যিসকলে লং জাম্পো মৰা নাই, কিছুমানে লং জাম্প নামাৰি ৰানিং কৰি আছে লাহে লাহে, সেইসকলকো কৈ দিছোঁ যে যিমান পাৰে আপোনালোকে লং জাম্পো মাৰি থাকক, নহ'লে আপোনালোকৰ প্ৰব্লেম হ'ব। সিদিনা ভিডিঅ' এটা দিছিলোঁ, আপোনালোকে চাইছে চাগে, বহুত দিন লং জাম্প নামাৰিলে কি হয় চাই ল'ব আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই। আৰু যিমান পাৰে আপোনালোকে ৰানিং কৰি থাকক লাহে লাহে, আৰু যিসকলে বেছিকৈ ৰানিঙো কৰি আছে সিহঁতকো কৈ দিছোঁ যে ইমানকৈ ৰানিং নকৰিব, কাৰণ বহুত দিন আছে, তো আপোনালোকে যিমান বেছি দৌৰিব সিমান আপোনালোকে খেলাই যাব, সেইটো কাৰণে ইমানো ৰানিং নকৰিব, বেছি মানে গেপছ লৈ লৈ দৌৰিব, এদিন দৌৰিব লাহেকৈ আৰু কালি দৌৰিব স্পীড, সেনেকৈ দৌৰি থাকক, নহ'লে হেল্থৰ কাৰণে অলপ প্ৰব্লেমো হয় যিহেতু মানে ক্ষীণাই যায়, সেইটো কাৰণে আপোনালোকে ইমানো নদৌৰিব, লাহে লাহে দৌৰিব, কোনোবাদিনাখন স্পীড দৌৰিব, তেনেকুৱাই দৌৰি থাকক, নহ'লে বহুত প্ৰব্লেম হ'ব। আৰু যে বহুতে কৈ আছে যে জুলাইত ইণ্টাৰভিউ হ'ব, জুনত ইণ্টাৰভিউ হ'ব, কি ঠিক কেতিয়া হ'ব পাৰে কোনো নাজানে, চৰকাৰৰ হাতত আছে এইবিলাক, সিহঁতে যেতিয়া দিওঁ ক'লে তেতিয়াই পাৰে, তো কি ঠিক অহা মাহতো দিব পাৰে, সেইটো কাৰণে প্ৰেক্টিছো কৰি থাকক। বহুতে ৰেষ্ট লৈ আছে, দেখিছোঁ আমাৰ ইয়াতে ৰেষ্ট লৈ আছে, এতিয়া গ্ৰাউণ্ডতে মানুহ নাই, গ্ৰাউণ্ডত আমি তিনিটাহে আহিছোঁ, তিনিটাহে ৰানিং কৰিছোঁ, বাকী নাই, বহুতো ফিল্ডতো দেখিছোঁ যে মানুহ নাই, সেইটো কাৰণে ৰানিং কৰি থাকক, কোনো ভৰসা নাই কেতিয়া উলিয়াই দিব, আজিও দিব পাৰে কালিও দিব পাৰে এডমিট কাৰ্ড উলিয়াই, আপোনালোকে নিজে ভাবি চাওক, সিহঁতৰ মতে চলি আছে। আৰু যদি এবাৰ বিজেপি হাৰিও যায় তো মানে ইণ্টাৰভিউ মানে নহ'বও পাৰে, কি ঠিক সিহঁতে যি খেল খেলি আছে আৰু, জিকিবৰ কাৰণে যি টি কৰি আছে, সেইটো কাৰণে যিমান পাৰে আপোনালোকে ৰানিং কৰি থাকক, অহা মাহতো দি দিব পাৰে, একো ঠিক নাই, ৰানিং কৰি থাকক আপোনালোকে যিমান পাৰে। আৰু থাম্বনেইলত কি দিছোঁ আপোনালোকে দেখিছে, মনটো ডিফেন্স ভাল নাই, বেক কিপ ভাল, আপোনালোকে কমেণ্ট কৰি জনাবচোন কোনে বেছিকৈ ভাল ভিডিঅ' দিয়ে আসাম পুলিচৰ কাৰণে। মোৰতো বেছিকৈ ৰেকিপে ভাল তেনেকুৱা লাগে, কাৰণ মনটো ডিফেন্সে যি ভিডিঅ' দিয়ে, দিব থাম্বনেইল দিব কিবা এটা, আপলোড কৰিব কিবা এটা দিব, বহুতে ভাল খবৰ কিবা কিবি কৈ কিবাটোহে কৈ দিয়ে, তো মোৰ ভাল লগাৰ ভিতৰত ৰেকিপে আছে, তো কমেণ্ট কৰি জনাব আপোনালোকক কোন বেছি ভাল, যদি এনেকুৱা আৰু ভিডিঅ' লাগে আপোনালোকক তো কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকক লং জাম্প ৰানিঙৰ যদি ভিডিঅ' লাগে ক'ব, আৰু যদি আপোনালোকৰ তাত ভাল ৰানিং আৰু ভাল লং জাম্প মৰা মানুহ আছে তেন্তে আমাক কমেণ্ট কৰি জনাব, যদি আমি যাব লাগে ভিডিঅ' বনাব লাগে আমি যাম আপোনালোকৰ তাত, কমেণ্ট কৰি জনাব। আৰু হোৱাটছআপৰ লিংক দিয়া হৈছে গ্ৰুপৰ, আপোনালোকে এড হ'ব পাৰে গ্ৰুপত, তো গ্ৰুপত জনাব পাৰে কোন জেগা কি ঠাই, তো আমি যাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকৰ জেগাত, আৰু আপোনালোকক চাবৰ কাৰণে চেষ্টা কৰিম, কমেণ্ট কৰি জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক ছাবস্ক্রাইব কৰি দিব। জয় হিন্দ, জয় ভাৰত, জয় অসম।